মই কলেজত একেলগে পোহা মোৰ মানে কলেজৰ ফ্ৰেণ্ড এজনী টাটা জেছ এখন আছে, তাই ক'লে তোৰ মই গাড়ীখন চেল কৰিম, তই আহিবি চাবিচোন। মোৰ এতিয়া লগৰ ছোৱালী কিনো দৰ দাম মাৰি ল'ম, মানে ভাল নালাগে। গতিকে মই ডাইৰেক্ট ভিডিঅ' এটা বনাই পেলাই আপলোড কৰিম আৰু আপোনালোকে ডাইৰেক্ট ল'ব বুলি মই তেনেকৈ ডিচাইড কৰিলোঁ আৰু। ছ' তাই আহি আছে এতিয়া, মই ভিডিঅ'টো বনাই দিম। টাটা জেছ 2015 চনৰ, 38,000 চলিছে মাত্ৰ গাড়ীখন, বিৰাট ধুনীয়া হৈ আছে, মই আগতে দেখিছোঁৱেই। ছ' গাড়ীখনৰ ভিডিঅ'টো বনাই মই আপলোড কৰিম, আপোনালোকে চাই পেলাই যদি ল'ব বিচাৰে তাইৰ লগতে লৈ ল'ব পাৰিব, তাইৰ লগতে ডাইৰেক্ট কথা পাতি লৈ ল'ব পাৰিব। ছ' মই ওলাই আহিলোঁ এতিয়া, তাই আহি আছে, মই ৰাস্তাতে ৰখি আছোঁ, ভিডিঅ'টো বনাই দেখাম আপোনালোকে। যদি টাটা জেছ লাগতে হয় এখন ল'ব পাৰিব আৰু। মই ভাৰ্ণাখন লৈ ওলাই আহিলোঁ, ভাৰ্ণাখন এইকেইদিন মই চলাই আছোঁ, বৰ ধুনীয়া গাড়ী, মানে ভাৰ্ণাখন লৈ ফুৰিলে কিবা এটা নিজকে ভাল ভাল লাগে, মানে কিবা এটা ভাল ফিল এটা আহে। ছ' লৈ ফুৰিছোঁ আৰু এখন মৰমৰ ভাৰ্ণাখন, ফটো দুকপি মানো উঠিলোঁ, ৰখিব। ভাৰ্ণাখন মানে এনেকুৱা মজা নহয়, গাড়ীখন মই ষ্টাৰ্ট কৰিম চাবচোন হা, মানে ফুল গোটেই চাবিটো ঘূৰাবই নালাগে, হাফ চেল্ফত ষ্টাৰ্ট হৈ যায় আৰু কি ধুনীয়া চাউণ্ড হুমাই থাকে মানে। এই যদি মোৰ লগৰ বান্ধৱী দেই, কলেজত একেলগে পঢ়া, বহুত দিন হ'ল, আজি তিনি বছৰ মানে হ'ল নেকি লগ পোৱা। চ' আজি লগ পালোঁ, ক'ত আছো এতিয়া? গুৱাহাটীতে থাকো। চ' নালাগে, হ'ব দেখোন। ত' টাটা জেছ এখন আজি আকৌ লৈ আহিছোঁ, মোৰ লগৰ বান্ধৱী এজনী, মানে কলেজত একেলগে পঢ়া বান্ধৱী এজনীৰ গাড়ী, তাইও সিহঁতি ফাৰ্ষ্ট অনাৰ হয় আৰু গাড়ীখন ধুনীয়া হৈ আছে দেই, বহুত বেছি ধুনীয়া হৈ আছে। ত' গাড়ীখনৰ মই আপোনালোকক ভিডিঅ'টোত সবিশেষ দেখাম, শেষলৈকে চাই থাকক। ত' এইখনে হৈছে টাটা জেছ 2015 মডেলৰ গাড়ী, গোটেই গাড়ীখন অৰিজিনেল পেণ্টত আছে, ফুল অৰিজিনেল পেণ্টত আছে, আৰু এইখন টপ মডেল হয়। এইবোৰ এল' হুইল আছে আৰু এই টাৰ্ণ ইণ্ডিকেটাৰ লাইট আছে, এইবোৰ ইণ্টেৰিয়ৰ কণ্ডিশ্যন, ইণ্টেৰিয়ৰটো যে বহুতেই বেছি ধুনীয়া হৈছে, নতুন হৈ আছে পুৰা, এইবোৰ ইণ্টেৰিয়ৰ কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে। চাৰিটা পাৱাৰ উইণ্ডো, এইবোৰ গ্লাছ চাইডৰ গ্লাছখন ইয়াতে এডজাষ্টেবল হয়, ষ্টিয়াৰিং মাউণ্টেড কণ্ট্ৰল আছে, আকৌ ইয়াত ইক' মোড, পাৱাৰ মোড, স্পৰ্টছ মোড এইবোৰ আছে, এচেছেছেবল, সকলোবোৰ ৰানিঙে, মেকানিকেল প্ৰব্লেম একোৱেই নাই। বাকী অটো হেডলেম্পৰ এটা ফিচাৰ্ছ আছে যে ৰিম'টত লাইট জ্বলাই, হেডলাইট জ্বলাই, মই আগত দেখাইছিলোঁ আপোনালোকক, ছ' এইটো আকৌ দেখাম বাৰু। ৰানিংটোকে আৰম্ভ কৰোঁ, ৰানিংটো চাওক, 38,000 চলিছে মাত্ৰ, এইকণ কিলোমিটাৰ চলিছে, একো চলাই নাই বুলি ক'ব পাৰি আৰু নতুন গাড়ী বুলি ক'ব পাৰি, মানে এইবোৰ ফালাই নাই পলিথিন, বহুতেই বেছি ধুনীয়া হৈ আছে। এইবোৰ দেখিছে না, পলিথিনে ফালা নাই, বহুত বেছি ধুনীয়া হৈছে, বহুত বেছি ধুনীয়া হৈছে। আৰু অটো লেম্পৰ হেডলেম্পৰ ফিচাৰ্ছটো যেনেকুৱা ধৰক, এই হৈছে না, হেডলেম্প জ্বলি গ'ল, এইটো অফ হৈ গ'ল। এইবোৰ প্ৰজেক্টৰ হয়, ইয়াতো আছে, ডি আৰ এল আছে, আৰু এইটো আছে, ফগ লেম্প আছে, সকলোবিলাক ৱৰ্কিং, সকলোবিলাক ৱৰ্কিং। টায়াৰ চাওক কি ধুনীয়া, একদম টায়াৰ নতুনেই হৈ আছে, গোটেই টায়াৰবিলাক একদম নতুন হৈ আছে, একদম ব্ৰেণ্ড নিউ টাইপ হৈ আছে টায়াৰবিলাক। চ' ডিগিটো, এইবোৰ ডিগিটো চাওক, নতুন টাইপ হৈ আছে, ক'তোবিলাক সকলোবিলাক চিল, নন, যিহেতু গাড়ীখন বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেণ্ট, গতিকে এক্সিডেণ্টেলৰ কথা আহি নকয়, এইবোৰ পৰা চিল হৈ আছে, সকলোবিলাক চিল, এইবোৰ কোম্পানীৰে হয়। দৰ্জাবিলাকো গোটেই চিল আছে, এইবোৰ দৰ্জা চিল, সকলো দৰ্জা চিল হৈ আছে, এইটো খুলি আছে, এইবোৰ বনেটবিলাকো চিল হৈ আছে, কোনো এক্সিডেণ্টেল গাড়ী নহয়, এইবোৰ কোম্পানীৰ ষ্টিকাৰ হয়, ইঞ্জিনটো বহুত ধুনীয়া হৈ আছে, ইয়াৰ কোম্পানীৰ ষ্টিকাৰবিলাকে যোৱা নাই, এইটো এ বি এছ আছে, বেটাৰীও চাওক, চব সকলোবিলাকে ধুনীয়া হৈ আছে। ইঞ্জিনটো ষ্টাৰ্ট কৰি শুনাম, গমেই নাপায় ষ্টাৰ্ট হ'লে, মানে ষ্টাৰ্ট হৈ আছে কিন্তু, এতিয়া কেবিনলৈকে কোনো নইজে নাই, একোৱে চাউণ্ড নাই, ইমান স্মুথ হৈ আছে ইঞ্জিনটো। এ চিটো অটো এ চি, এয়া এ চি আল্টিমেট দেই, বহুত ধুনীয়া আছে, অট'মেটিক এ চি হয় এইটো। গাড়ীখন মই চলাই আছোঁ এতিয়া, কিমান পিকআপনো গৈ আছে, ইণ্টেৰিয়ৰত একেবাৰে ফিল নহয়, ভিতৰৰ মানুহখিনিয়ে গমেই নাপায়, সেয়া লাগিলে 120 হওক, 10 হওক,
কিমান স্পিডত গৈ আছে একদম ফিল নহয়। এইবোৰ সৰু সুৰা স্পীড ব্ৰেকাৰতো কোনো ব্ৰেক মাৰিবই নালাগে। টাটাৰটো টাটাই হয় ন, বহুত ৰিলায়েবল গাড়ী, মাৰুতিৰ লগত কম্পেয়াৰ কৰা গাড়ী নহয়। মই আগতেও কৈছোঁ টাটা জেছখন বহুত ধুনীয়া চলাবলৈ, ডিজায়াৰ কম্পেয়াৰ গাড়ী কৰা গাড়ী একেবাৰে নহয়। এইখন যিহেতু টাৰ্বো চাৰ্জাৰ ইঞ্জিন, গতিকে ইয়াত মানে ফিউল ইকনমিটো ভাল, তেলৰ মাইলেজো ভাল পাব। এয়াৰবেগো আছে, দুটা এয়াৰবেগ, ইয়াত এটা আছে আৰু ইয়াত এটা আছে। পেছেঞ্জাৰ ছাইড আৰু ড্ৰাইভিং ছাইডত দুটা এয়াৰবেগ আছে। ডাব মাইকেলৰ দোকান ফেমাছ জেগাবিলাক আৰু কলৈকে যাব ঠিক নাই, আৰু গুৱাহাটী পাবগৈ নেকি ডাবৰ দোকান কৰি পেলাই। গাড়ীখন মই ষ্টাৰ্টিঙতে কৈছিলোঁ যে মোৰ নহয়, মোৰ লগৰ বান্ধৱী এজনী গাড়ী, ফ্ৰেণ্ড এজনী গাড়ী, গতিকে দৰ দামৰ কথা সকলোবিলাক তেওঁলোকৰ লগতে পাতি ল'ব। আৰু গাড়ীখন মেঘালয় ষ্টেচন, আৰু মেঘালয় ষ্টেচন কি হ'ল মই কোৱাচোন, মেঘালয়টো কি হ'ল? মেঘালয় এইটো কাৰণে হ'ল, তাৰমানে আমি তাতে আছোঁ, তাতে ছাৰ্ভিচ হয় মোৰ, আৰু আমি তাতে থাকিয়ে গাড়ীখন কিনা হ'ল। গাড়ীখন কিনাৰ পিছত আৰু ৰেজিষ্ট্ৰেশ্যন তাৰে পিছত একো নাই, মই এন অ চিখন মই দি দিম, অনাৰ হিচাপে মই এন অ চিখন লিখি দিম, তে মোৰ কোনো প্ৰব্লেম নাই। এন অ চিখন উলিয়ালে, ওলোৱাৰ পিছত আৰু এছ কৰি ল'ব পাৰিব। তেওঁ এন অ চিখন ওলাই দিব, ওলাই দিয়াৰ পিছতে মই এছ লাগি যাব, মানে অসমৰ ৰেজিষ্ট্ৰেশ্যন হৈ যাব, কোনো অসুবিধা নাই। বা মেঘালয় ৰেজিষ্ট্ৰেশ্যন হৈও অনাৰ ট্ৰেঞ্চফাৰটো কৰি তেনেকৈ চলাব পাৰে, তাতো কোনো ভেজাল নাই, কাৰণ ধুনীয়াই মেঘালয় গাড়ী আমাৰ অসমত চলি আছে, কোনো কথা নাই। গতিকে তেওঁ ৰেজিষ্ট্ৰেট অনা, কিবা কথা থাকিলে বা গাড়ীখনৰ বিষয়ে আৰু অধিক কিবা ইনফৰ্মেশ্যন লগা থাকিলে ডাইৰেক্ট মই স্ক্ৰীণত নাম্বাৰটো তেওঁৰে দি দিম, কথাবিলাক পাতি ল'ব, দৰ দামৰ কথা পাতি ল'ব। গাড়ী বাকী গাড়ীখন মোৰ ফালৰ পৰা চাৰ্টিফাইড কৰি দিছোঁ, নন এক্সিডেণ্টেল আৰু ভাল ইঞ্জিনৰ গাড়ী, স্মুথ হৈ আছে। 38,000 চলা গাড়ী এখন, বিশেষ একো বেমাৰ নোলায়, আৰু আপোনালোকে নিও ধুনীয়াকৈ চলাই থাকিব পাৰিব, কোনো অসুবিধা নাই।